আজি অসম চৰকাৰৰ শিক্ষা বিভাগে এখন জাননী জাৰি কৰিছে যে যিকোনো জিলাতে কোভিডে 100 স্পৰ্শ কৰাৰ লগে লগে ক্লাছ 8লৈকে স্কুলবিলাক বন্ধ হৈ যাব। আগতে আছিল ক্লাছ 5লৈকে, অৰ্থাৎ অহাকালিৰ পৰা আমাৰ স্কুল বন্ধ হোৱা যিটো আগৰ নিৰ্দেশ সেইটোক আমি অকণমান মডিফাই কৰিছোঁ আৰু এতিয়া ক্লাছ 8লৈকে আমি স্কুল বন্ধ কৰিব দিছোঁ। তাৰমানে প্ৰেক্টিকেলি 9, 10 আৰু কলেজখিনি তাকো 50-50 হিচাপত চলি থাকিব। যদি 100ৰ মানদণ্ডটো আমি চাওঁ তেতিয়া চিৰাং, বিশ্বনাথ, বাস্কা, মাজুলী, ডিমা হাছাও, চৰাইদেউ, হাইলাকান্দি আৰু চাউথ চালমাৰা, ৱেষ্ট কাৰ্বি আলং এই জিলাকেইখনক বাদ দি বাকী সকলো জিলাতে বিদ্যালয় ক্লাছ 8লৈকে সম্পূৰ্ণ বন্ধ হ'ব। আজি অসম চৰকাৰৰ শিক্ষা বিভাগে এখন জাননী জাৰি কৰিছে যে যিকোনো জিলাতে কোভিডে 100 স্পৰ্শ কৰাৰ লগে লগে ক্লাছ 8লৈকে স্কুলবিলাক বন্ধ হৈ যাব। আগতে আছিল ক্লাছ 5লৈকে, অৰ্থাৎ অহাকালিৰ পৰা আমাৰ স্কুল বন্ধ হোৱা যিটো আগৰ নিৰ্দেশ সেইটোক আমি অকণমান মডিফাই কৰিছোঁ আৰু এতিয়া ক্লাছ 8লৈকে আমি স্কুল বন্ধ কৰিব দিছোঁ। তাৰমানে প্ৰেক্টিকেলি 9, 10 আৰু কলেজখিনি তাকো 50-50 হিচাপত চলি থাকিব। যদি 100ৰ মানদণ্ডটো আমি চাওঁ তেতিয়া চিৰাং, বিশ্বনাথ, বাস্কা, মাজুলী, ডিমা হাছাও, চৰাইদেউ, হাইলাকান্দি আৰু চাউথ চালমাৰা, ৱেষ্ট কাৰ্বি আলং এই জিলাকেইখনক বাদ দি বাকী সকলো জিলাতে বিদ্যালয় ক্লাছ 8লৈকে সম্পূৰ্ণ বন্ধ হ'ব। আজি অসম চৰকাৰৰ শিক্ষা বিভাগে এখন জাননী জাৰি কৰিছে যে যিকোনো জিলাতে কোভিডে 100 স্পৰ্শ কৰাৰ লগে লগে ক্লাছ 8লৈকে স্কুলবিলাক বন্ধ হৈ যাব। আগতে আছিল ক্লাছ 5লৈকে, অৰ্থাৎ অহাকালিৰ পৰা আমাৰ স্কুল বন্ধ হোৱা যিটো আগৰ নিৰ্দেশ সেইটোক আমি অকণমান মডিফাই কৰিছোঁ আৰু এতিয়া ক্লাছ 8লৈকে আমি স্কুল বন্ধ কৰিব দিছোঁ। তাৰমানে প্ৰেক্টিকেলি 9, 10 আৰু কলেজখিনি তাকো 50-50 হিচাপত চলি থাকিব। যদি 100ৰ মানদণ্ডটো আমি চাওঁ তেতিয়া চিৰাং, বিশ্বনাথ, বাস্কা, মাজুলী, ডিমা হাছাও, চৰাইদেউ, হাইলাকান্দি আৰু চাউথ চালমাৰা, ৱেষ্ট কাৰ্বি আলং এই জিলাকেইখনক বাদ দি বাকী সকলো জিলাতে বিদ্যালয় ক্লাছ 8লৈকে সম্পূৰ্ণ বন্ধ হ'ব। আৰু ICUৰ যিটো পজিশ্যন সেইটো আমি 13ৰ পৰা বৰ্তমান আমি ICU বেড 92লৈকে লৈ যাব পাৰিছোঁ ইন গুৱাহাটী মেডিকেল কলেজ, 13ৰ পৰা 92। তাৰমানে যোৱা 10টা দিনৰ আমাৰ যিটো প্ৰচেষ্টা সেই প্ৰচেষ্টাই অলপ হ'লেও ৰং আনিছে যে আজিৰ দিনত আমাৰ ICU কেপাচিটি 92লৈকে গুৱাহাটী মেডিকেল কলেজত বাঢ়িছে। ঠিক সমান্তৰালভাৱে গুৱাহাটীত আমাৰ ICUৰ সংখ্যা অতিৰিক্ত কৰি 24খন মহেন্দ্ৰ মোহন চৌধুৰী হস্পিটেলত আৰু কালাপাহাৰত আমাৰ 38খন, এইখিনি আমাৰ ইন এডিশ্যন টু 92 ইন GMC 24 আৰু 38 প্লাছ 92 টোটেল কিমান হ'ল? MMCHত 24, কালাপাহাৰত 38 প্লাছ 24 কিমান হ'ব? 62 প্লাছ 92 ইন GMCH কিমান হ'ব?
150. তো আজিৰ দিনত আমাৰ 150খন ICU আমি পাবলৈ সক্ষম হলো এই তিনিওখন হস্পিটালত মিলি, আৰু আজিৰ দিনত ICUত আছে 52জন পেচেণ্ট এগেইনষ্ট আৱাৰ কেপাচিটি অফ 150. আমাৰ হাতত 52 ICU পেচেণ্ট আজিৰ দিনত আছে, তাৰমানে 100খন ICU বেড প্ৰায় আজিৰ দিনত আমাৰ হাতত খালী হৈ আছে। গতিকে মোৰ যিটো ধাৰণা, যোৱা 10 দিনলৈ অহা 10 দিনলৈ আমি ICU আৰু বেড, মই বেডৰ বিষয়ে কওঁ, বিশেষকৈ ICUৰ ক্ষেত্ৰত আমি অসুবিধাৰ সন্মুখীন আমি নহ'ম। সমান্তৰালভাৱে মহেন্দ্ৰ শিলচৰ মেডিকেল কলেজ আৰু যোৰহাট মেডিকেল কলেজতো ICUৰ এক্সপানশ্যনৰ কাম চলি আছে। অহা সপ্তাহত সমগ্ৰ অসমতে ICUৰ সংখ্যা আৰু বৃদ্ধি পাব। শিলচৰত 60টাৰ সংযোগন হ'ব আৰু যোৰহাটতো মোৰ যিমান দূৰ বিশ্বাস 40টা আৰু নতুন ICU পাম। গতিকে অহা সপ্তাহটো আমাৰ আৰু ভাল হ'ব। এই সপ্তাহত যিমানখিনি হ'ল লাষ্ট ৰবিবাৰলৈকে, অৰ্থাৎ যোৱাকালিলৈকে আমাৰ যিমানখিনি হ'ল, অহা সপ্তাহত আমি তাতকৈ আমাৰ আৰু অলপ ভাল হ'ব। বেডৰ সংখ্যাৰ পৰা মই আপোনালোকক আগতে কৈছিলোঁ যে 260 বেড আছিল, এতিয়া আমি 160 বেড GMCHত যোগ কৰিলোঁ, আৰু GMCHত আজি ICU অক্সিজেন বেড সকলো মেলি কোভিডৰ কাৰণে আমাৰ 865টা বেড আমাৰ আজিৰ দিনত আমাৰ উপলব্ধ। ইয়াৰ উপৰিও আমাৰ আয়ুৰ্বেদিকত 120খন বেড, শিঙিমাৰীত 94 বেডছ, সোণাপুৰত 465 বেডছ, কলিতাকুচি মডেল হস্পিটেলত 60-70 বেডছ, কালাপাহাৰত 134 বেডছ, আৰু আজি আমি আৰম্ভ কৰিলোঁ 430 বেড ইন সৰু সজাই। আজি আপোনালোকে, মই গধূলি যাম, সৰু সজাইত পেচেণ্ট আমি আজিৰ পৰা ল'ব পাৰিছোঁ। গতিকে এই গোটেইবোৰ যদি আমি হিচাপ কৰোঁ, আমাৰ কেপাচিটি আছে 2120 বেডৰ আজিৰ দিনত, সৰু সজাইক ধৰি 2120, এগেইনষ্ট 2120 আমাৰ লগত পেচেণ্ট আছে 1852, 300 বিছনা আমাৰ খালী আছে আৰু আজি গধূলিলৈকেও বিছনা আমাৰ খালী হ'ব। গতিকে অহা 7 দিনলৈ, অহা সপ্তাহলৈকে আমাৰ বিছনাৰো কোনো অভাৱ নহয়, মানে ICU আৰু বিছনা আমাৰ দুয়োটাই অভাৱ নহয়। আমি খানাপাৰাত হস্পিটেল বনোৱাৰ যিটো প্লেনিং কৰিছিলোঁ, তাত আমাৰ 47 কোটি টকা আহি আছিলে। এই কথাখিনি পাতি থাকোঁতে আমি অলপমান কেনেকৈ আমি কম টকাত কৰিব পাৰোঁ আপোনালোকক আমি দেখুৱাম, আমাৰ ছুপাৰিণ্টেণ্ডেণ্টে অলপ পিছত দেখুৱাব। গুৱাহাটী মেডিকেল কলেজৰ যিখিনি কাৰ পাৰ্কিং এৰিয়া আছিল, তাত ষ্ট্ৰাকচাৰ বনোৱাই আছে। এতিয়া যদি আমি মাত্ৰ 8 কোটি টকা তাত খৰচ কৰোঁ, তেতিয়াহ'লে আমাৰ নতুনকৈ আমি ICU বনাব পাৰোঁ 254। আমি আপোনালোকক এতিয়া আফটাৰ দ্য প্ৰেছ কনফাৰেন্স আপোনালোকক দেখুৱাম যে সেইখিনি সংস্কাৰ কৰি দিলে আমি 10 দিনত 254টা ICU আমি পাই যাব পাৰোঁ। খানাপাৰালৈকে যোৱাৰ আগতেই, যাতে চৰকাৰৰ টকা খৰচ কৰাৰ আগতেই আমি কম খৰচতে আৰু এটা আমি ফেচিলিটি GMCHৰ ভিতৰতে ক্ৰিয়েট কৰিব পাৰোঁ। GMCHত ফেচিলিটি ক্ৰিয়েট কৰিলে লাভ হয় কি, ষ্টাফ একেখিনিয়ে হ'ব পাৰে, তাৰ কাৰণে কষ্ট কৰিব নালাগে। আপোনালোকক আফটাৰ দ্য প্ৰেছ কনফাৰেন্স মই দেখুৱাম যে কি ধৰণে আমি নতুন প্ৰচেষ্টা এটা হাতত লৈছোঁ, আৰু আমি অহা কালি পৰহিৰ পৰা কাম আৰম্ভ কৰি দিম। 3-4 দিনত টেণ্ডাৰত যি সময় লাগে তাৰপিছত আমি কাম কৰি দিম। অহা 10 দিন বা 15 দিনত আমি গুৱাহাটী মেডিকেল কলেজৰ ভিতৰতে 204-50 আৰু 14খন ওলাব, 268 ICU বেড আমি কৰিব পাৰিম যদি প্ৰয়োজন হয়। ভৱিষ্যতেও আমাৰ লাভ হ'ব, কেতিয়াবা GMCHত ডিজাষ্টাৰ মেনেজমেণ্ট, ফায়াৰ টায়াৰ হ'লে লগে লগে মানুহক ট্ৰান্সফাৰ কৰিব লাগে। সেই ডিজাষ্টাৰ মেনেজমেণ্টেও আমাক বহুত দিনৰ পৰা কৈ আছিল যে অলপ মেডিকেলৰ বিল্ডিঙৰ বাহিৰত ফেচিলিটি এটা লাগে, এই সুযোগতে হয়তো সেইটো আমাৰ নিৰ্মাণ হৈ যাব।
আপোনালোকক মই প্ৰেছ কনফাৰেন্সৰ পিছত দেখুৱাম। এইখিনি আছিল আই চি ইউ আৰু বেডৰ ওপৰত। আপোনালোকে সুধি থাকে বেড কিমান খালী আছে কি আছে, গতিকে এটা আমি অহা এসপ্তাহলৈকে আমি সন্তোষজনক পজিশ্যনত আমি থাকিম বুলি আমি ধাৰণা কৰিছোঁ। আৰু এইখিনি মই প্ৰতিদিনে 1200 কেছ ধৰি হিচাপ কৰিছোঁ, আজি 800 হৈ আছে। মই ধৰি লৈছোঁ যে অহা সপ্তাহত হয়তো কেছ 1200 হ'ব পাৰে, কিন্তু 1200 হ'লেও গোটেই পৰিৱেশটো আমাৰ নিয়ন্ত্ৰণত থাকিব। এতিয়া আহিছোঁ আমি ৰেমডিচিভিৰ ইনজেকশ্যনৰ ওপৰত। আমাৰ অসমত যোৱা দুদিনত আমি টোটেল 12,000 নতুন ৰেমডিচিভিৰ ইনজেকশ্যন চৰকাৰে কিনিব পাৰিছে। আগতে আমাৰ হাতত 12-13,000 ষ্টক আছিলে, খৰচ আমাৰ ছিৰিয়াছ পেচেণ্ট যিমান লাগে তাকে দিব লাগে, বাকীক দিব নালাগে। গতিকে আজিৰ দিনত আমাৰ 25,000 ৰেমডিচিভিৰ ইনজেকশ্যন আমাৰ হাতত আছে। আজিৰ পৰা আমি এটা নতুন স্কীম এনাউন্স কৰিছোঁ, সেইটো হ'ল গুৱাহাটীত নাৰ্ছিংহোমসকলে ৰেমডিচিভিৰ ইনজেকশ্যন বিচাৰি পোৱা নাই। তাৰ কাৰণে এইকেইটা দিন যদি চাই কেজুৱেলিটি যি 14 ডেথ পায়, তাতে মেডিকেল কলেজত ডেথ কম। আমি আৰু এইটো ভাগ নকৰোঁ যে নাৰ্ছিংহোম মেডিকেল কলেজ বুলি, কিন্তু আমাৰ জি এম চিত ধৰক যোৱাকালি কোনো ডেথেই নাছিলে, তেনেকুৱা এটা পৰিৱেশ। কিন্তু হ'লেও ডেথটোতো চবৰ ডেথ হ'ব। সেইকাৰণে এতিয়া আমি নাৰ্ছিংহোমৰ মালিকসকলক কৈছোঁ, ৰেমডিচিভিৰ লাগিলে আপোনালোকে জি এম চি এইচৰ পৰা লৈ যাওক, কিন্তু কণ্ডিশ্যন এটা, পাব্লিকক আপোনালোকে ইমানেই চাৰ্জ কৰিব পাৰিব 1400 প্লাছ জি এছ টি, তাৰমানে 1550। সেইকাৰণে আমি কোনোবা যদি নাৰ্ছিংহোমত পেচেণ্ট আছে, পেচেণ্ট থকা প্ৰমাণ যদি লৈ আহে, পেচেণ্টজনৰ নামৰ বিপৰীতে আমি জি এম চি এইচৰ পৰা ৰেমডিচিভিৰ তেওঁলোকক আমি দি দিম। কিন্তু কণ্ডিশ্যন এটা হ'ব যে পেচেণ্টজনো লগত আহিব লাগিব গাৰ্জেন, যাতে নাৰ্ছিংহোমে এইটো লৈ গৈ 5-6,000 টকা ল'ব নোৱাৰে। তেওঁলোকে নিজে যোগাৰ কৰিলে যি লৈ লওক, কিন্তু চৰকাৰী হস্পিটেলৰ পৰা মেডিকেলৰ পৰা যিটো ল'ব সেইটো এট আৱাৰ প্ৰকিউৰমেণ্ট প্ৰাইচ ল'ব লাগিব, নহ'লে আমি বিপদত পৰিম। গতিকে কোনোবা যদি গুৱাহাটীত নাৰ্ছিংহোমত পেচেণ্ট আছে, ৰেমডিচিভিৰ যোগাৰ কৰিব পৰা নাই, নাৰ্ছিংহোমত থকা প্ৰমাণেৰে সৈতে গুৱাহাটী মেডিকেল কলেজত আহিলে আমাৰ ছুপাৰিণ্টেণ্ডে ইয়াৰ পৰা ৰেমডিচিভিৰ দিব। আমি নাৰ্ছিংহোমৰ কাৰণে 2500 পিছ আমি একাষৰীয়াকৈ ৰাখিছোঁ। 1400 প্লাছ জি এছ টি, তাৰমানে 1568 পাৰ ড'জ, ছয়টা ল'ব লাগে। এইটো 2500 আমি এটা নাৰ্ছিংহোমৰ কাৰণেও ইমাৰ্জেঞ্চি ষ্ট'ৰ এটা বনাইছোঁ, কিন্তু তেওঁলোকে নিজাকৈ যোগাৰ কৰি আছে, কিন্তু আমাৰ ফালৰ পৰাও যাতে আমি সকলো মানুহক সহায় কৰিব পাৰোঁ, উই আৰ প্ৰিপেয়াৰিং এ ইমাৰ্জেঞ্চি ষ্ট'ৰ। আৰু এটা আমি নতুনকৈ কৈছোঁ যে কেইটা দিন পাৰোঁ ক'ব নোৱাৰোঁ, যদি কোনোবা প্ৰৱাসী অসমীয়া দিল্লী বাংগালোৰত আছে, ৰেমডিচিভিৰ পোৱা নাই, একেবাৰে বিপদ হৈছে, তেনেকুৱা যদি কোনোবা প্ৰৱাসী অসমীয়াৰো প্ৰয়োজন হয়, তাৰ কাৰণেও আমি 1000 পিচ ৰাখিছোঁ, বেছি ৰাখিব পৰা নাই। 2500 ফৰ নাৰ্ছিংহোম, 1000 পিচেছ ফৰ প্ৰৱাসী অসমীয়া। ধৰক ৰাতিপুৱা আমাৰ অসমৰ লখিমপুৰৰ এগৰাকী ব্যক্তি, তেওঁ গুৰগাঁৱত চিকিৎসাধীন হৈ আছে, তাতে ৰেমডিচিভিৰ পোৱা নাই, আমি জি এম চি এইচৰ পৰা 6টা ভাইলছ তেওঁক দি পঠাইছোঁ, কিন্তু 1000তকৈ ওপৰত সক্ষমতা নাই অহা অন্ততঃ 7 বা 8 দিনৰ কাৰণে। পিছত আমাৰো নাটনি হ'লে বেলেগ হ'ব, কিন্তু এজ অফ নাও 1000 ভাইলছ আমি ৰাখিছোঁ প্ৰৱাসী অসমীয়াৰ কাৰণে। 1560, আমিতো বিজনেছ কৰিব নোৱাৰোঁ। 1568, আমিতো ব্যৱসায় কৰিব নোৱাৰোঁ। গতিকে নাৰ্ছিংহোমত কোনোবা যদি পেচেণ্ট